হুজাই এখন সরকারি বিদ্যালয়ে বিদ্যালয়খনৰ পৰিবেশ মন কৰক বিদ্যালয়ৰ শ্ৰেণীকোঠাত ছাত্ৰ-ছাত্ৰী আছে কিন্তু শিক্ষক নাই বিদ্যালয়ৰ বাহিৰৰ খেলপথাৰত এতিয়া ছাত্ৰ-ছাত্ৰী খেলি আছে ইয়া কোনো টিফিন টাইম নহয় ইয়া কোনো ছুটীৰ সময় নহয় ইয়া শ্ৰেণীকোঠা চলি থকা সময় কিন্তু শ্ৰেণীকোঠাৰ পৰিৱৰ্তে ছাত্ৰ-ছাত্ৰী আছে খেলপথাৰত বিদ্যালয়লৈ ছাত্ৰ-ছাত্ৰী ঠিকে আহে কিন্তু এমাহ ধৰি ক্লাছ হোৱা নাই বিদ্যালয়লৈ অহাৰ পিছতেই দিয়া হয় ছুটী বিদ্যালয়ত নাই এতিয়া ছাৰ ছাৰক এনআৰচিৰ কামত লগাইছে চৰকাৰে এতিয়া কি তোমালোকৰ ৰোল কল হৈছে নেকি কিয় কাৰণে বিদ্যালয়খনৰ শিক্ষকসকলক এনআৰচিৰ কামত ব্যস্ত কৰা হৈছে ফলত শিক্ষকসকলে ক্লাছ কৰিব পৰা নাই উপায়হীন হৈ ছাত্ৰ-ছাত্ৰীয়ে বিদ্যালয়লৈ পঢ়িবলৈ অহাৰ পৰিৱৰ্তে খেলিবলৈ আহিবলৈ বাধ্য হৈছে এনেই চৰকাৰী বিদ্যালয়ৰ শিক্ষাৰ মানদণ্ড অৱনমিত এতিয়া শিক্ষক অবিহনে ছাত্ৰ-ছাত্ৰী ছাত্ৰ-ছাত্ৰী আৰু অভিভাৱকৰ অৱস্থা ভাবি চাওক কেৱল হুজাইৰ এইখন বিদ্যালয়তে এনে ঘটনা সংঘটিত হোৱা নাই ৰাজ্যৰ ভিন্ন প্ৰান্তত সংঘটিত হৈছে এনে ঘটনা বিভিন্ন চৰকাৰী মহাবিদ্যালয়ৰ প্ৰবক্তাক এনআৰচিৰ কামত ব্যস্ত কৰোৱা হৈছে মহাবিদ্যালয়সমূহত এতিয়া নিয়মিতভাৱে ক্লাছ হোৱা নাই অৱশ্যে চৰকাৰী খণ্ডৰ শিক্ষকসকলক এনআৰচিৰ কামত নিয়া হৈছে কিন্তু বেচৰকাৰী খণ্ডৰ বিদ্যালয় হওক বা মহাবিদ্যালয় হওক পূৰ্ণগতিত ক্লাছ চলি আছে পৰীক্ষাৰ ফলাফল যেতিয়া আহিব বেচৰকাৰী খণ্ডৰ ফলাফল ভাল হ'ব চৰকাৰী খণ্ডৰ ফলাফল বেয়া হ'ব লগে লগে এই বিদ্যালয়সমূহ সমালোচনা কৰিব চৰকাৰে কিন্তু ইয়াৰ বাবে চৰকাৰী দায়ী নহয়নে হুজাইৰ পৰা ৰাহুল আমিন DY365